অসমত ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে অব্যাহত আছে আন্দোলন। যোৱা 8 বছৰৰ আগতে বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে প্ৰাগ নিউজৰ সৈতে হোৱা এটি সাক্ষাৎকাৰত স্বীকাৰ কৰিছিল যে তেলী আৰু টাছা উপাধিৰ চাহ জনগোষ্ঠীৰ লোকসকলে জনজাতি পাবৰ বাবে যোগ্যতা নাই। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। আৰু পৰহি দিনাখন পাৰ্লিয়ামেণ্টতো এটা আপোনাৰ কি কয় এই জনজাতিকৰণৰ ওপৰত এটা বিল আহিছিল, আৰু তেতিয়াও আমি জনজাতি মন্ত্ৰী জুৱেল ওৰাং ডাঙৰীয়াক সুধিছিলোঁ অসমৰ পৰা তেনেধৰণৰ কোনো প্ৰস্তাৱ আহিছে নেকি জনজাতিকৰণ সন্দৰ্ভত, কাৰণ উৰিষ্যাত দুটামান জনজাতিক জনজাতিকৰণ কৰাৰ কাৰণে গভৰ্ণমেণ্ট সিদ্ধান্ত লৈছে। তেতিয়া তেওঁ ক'লে যে ৰেজিষ্ট্ৰাৰ জেনেৰেলে যিটো ৰিপৰ্ট পঠিয়াইছে ৰিপৰ্টটো ইতিমধ্যে কৈছে যে এইটো সঠিক ৰিপৰ্ট নহয়, সেইটো কাৰণে আমি এইটো কথা একো ক'ব নোৱাৰোঁ বুলি তেখেতে জনাইছে। আপুনি ক'ব বিচাৰিছে নেকি যে মুখ্যমন্ত্ৰী তৰুণ গগৈ নেতৃত্বৰ কংগ্ৰেছী চৰকাৰখনৰ অৱহেলাৰ কাৰণেই এটা সঠিকভাৱে প্ৰস্তাৱ কেন্দ্ৰলৈ যোৱা নাই, আৰু যাৰ কাৰণে নৰেন্দ্ৰ মোদী চৰকাৰখনেই হওক বা কেন্দ্ৰীয় চৰকাৰেই হওক আজিলৈকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ আলোচনীতা ঘোষণা কৰিবলৈ সক্ষম হোৱা নাই? হয়, সেইটোৱে হৈছে এতিয়া, কাৰণ অসম চৰকাৰৰ পৰা তেওঁলোকে সঠিকভাৱে এটা প্ৰস্তাৱ তেওঁলোক পঠিয়াব লাগিব ৰেজিষ্ট্ৰাৰ জেনেৰেললৈ, তাৰপিছত ক'ব পৰা যাব জনজাতিকৰণ হ'ব নহ'ব, কাৰণ এইটো সঠিকভাৱে পঠিয়াব পৰা নাই। আমি যদি চাওঁ তেতিয়া দেখিবলৈ পাম যে কংগ্ৰেছ আছিল, কংগ্ৰেছৰ চৰকাৰ আছিল, ইউ পি এ চৰকাৰ আছিল, অসমত কংগ্ৰেছৰ চৰকাৰ আছিল, আৰু তেতিয়া তৰুণ গগৈ ডাঙৰীয়াই বাৰে বাৰে কৈ থাকে যে ছয় জনগোষ্ঠী জনজাতিকৰণৰ যি প্ৰস্তাৱ আমি কেন্দ্ৰলৈ প্ৰেৰণ কৰিছোঁ ঠিক শিক্ষে হ'ব হ'ব, এনেকুৱা ধৰণৰ টাইম কিলিং এটা চিষ্টেম এটা কৰি আহিছিল কমিটে। আমি এতিয়া অভিহিত কৰিম যে কংগ্ৰেছী চৰকাৰখনেই হওক বা ইউ পি এ চৰকাৰখনেই হওক যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণক এটা ৰাজনীতিক ইছ্যু হিচাপে ব্যৱহাৰ কৰি আহিছে, যে তেওঁলোকৰ চুক্তি ৰখা হৈছে জনজাতিকৰণ কৰিম আমাৰ লগত থাক, এনেকুৱা এটা গেম টেকটিক বা ৱাৰ উইনিং টেকটিক হ'ব পাৰে নেকি? আচলতে আপোনালোকে জানে যে জনজাতিকৰণ কৰিবৰ কাৰণে কিছুমান ক্ৰাইটেৰিয়াৰ কথা, আৰু সেইটো সঠিকভাৱে এতিয়া ময়ো টি গাৰ্ডেন মানুহ আপুনি জানে যে চাহ জনজাতিকো জনজাতিকৰণ কৰিব লাগে বুলি, তো বহুত এনেকুৱা টাইটেল আছে য'ত জনজাতিকৰণ কৰিব পৰা নাযায়, এনেকুৱা টাইটেলো সোমাইছে, যেনেকৈ মই তেলী, তেলী জনজাতিৰ ভিতৰত নহয়, ঠিক তেনেকৈ টাছাও নহয়, এইখিনি বাদ দি যদি পঠিয়াই দিয়া হয় তেতিয়া নিশ্চয় জনজাতিকৰণ হ'ব, ওৰাং মুণ্ডা খাৰিয়া ওৰাং এনেকুৱা, সেইকাৰণে সঠিকভাৱে এটা ৰিপৰ্ট যাব লাগিব, তেতিয়া জনজাতিকৰণ কৰিব পৰা যাব।